নমস্কাৰ বন্ধু বান্ধৱীসকল সকলোকে স্বাগতম জনাই মই আনন্দে লৈছোঁ আপোনালোকৰ আজি আন এটি নতুন ভিডিঅ' আজি মই আপোনালোকক দেখুৱাবলৈ গৈ আছোঁ গোড়াইমাৰি জৰা হাসং লাভৰ্ষৰ আজি ভলীবল প্ৰতিযোগিতাখন আজি খেলখন বৰ্তমান চলি আছে কুৰাবাসা বনাম ধপতলাৰ মাজত চ' আহক কেতিয়ালৈ আমি পলম ক্ৰিকেট খেলখন উপভোগ কৰোঁ Dhoptola Goraimari Jora Hasong
Last ball. So, pen, Kelposa, Nepal, please, video to say, like, comment, share, or subscribe for one of our people. Hope you can never join us.